হুমা হুমি কান্দিলাম নত রাগে নিবেদিলা দুঃখ হবে বিধাতার আগে পাশে ব্রহ্মাদেৱে দুঃখ দেখি পৃথিবীৰ ত্ৰিদশে সহিতে গৈলা ক্ষীৰোদধিতীৰ লাগিলা মন্ত্ৰে মাধৱকয়াৰা ধীত শুনিলা আকাশী বাণী ব্ৰহ্মা সমাধিত ত্ৰিদশক ব্ৰহ্মা বুলিলা বচন বিষ্ণুৰ দেখে শুনি দেৱ গণ সংহাৰিবা হৰি পৃথিৱীৰ মহাভাৰ তুমি হবু হোৱা যদু কুলে বসুদেৱ গৃহত খাই খাতে নাৰায়ণ উপজিবা অৱশ্যে শুনিও দেৱ গণ তানে অৰ্থে দিব্য নাৰী কনক জাত আগে উপজিবা গয়া অনন্ত সাক্ষাৎ ৰাম ৰাম বিষ্ণুৰ দেখে যুগ মায়া ভগৱতী কাৰ্য সাধিবা কপ্ৰতি হৈবায়তি এহি বুলি ব্ৰহ্মা দিয়া দেৱক দেখ ভূমি কৱা শ্বাস বাণী বুলিলা খন্দিবা তোমাৰ মহা দুখ দেৱ হৰি খেদ পৰি হৰি সুস্থ শুয়ুব ধৰি এহি বুলি নিজ স্থানে গলা সৃষ্টি কৰে শুনিও যেন কথা ভৈল তাত পৰে দৈৱকীৰ লগত বসুদেৱৰ বিবাহ দৈৱবাণী শুনি কংসে দৈৱকীক বধ কৰিবলৈ উদ্যত হে ৰাম স্বৰ্গতো অধিক থান মথুৰা নগৰী একো কালে যাক নচা
মধ্যত উপমা নাহি যাৰ মুখ্য পাত ভৈল হবে যাদৱ প্ৰচাৰ ৰাম হেহি মথুৰাতে আশা গুৰ যদুপতি তাহানে তনয় বসু লেব মহামতি অনেক সাদৰে তাংক আনি গৃহ দৈৱকীক বিহাৰঙে দিলন্ত দৈৱক ৰত্নে জাতিষ্কাৰ ৰথ দুই নবশত উচৰ্গী যৌতুক দিলা কন্যাৰ লগত 15,000 ঘোঁৰা হস্তিশত চাৰি দিলা 200 আখি আতি সুকুমাৰী ৰামে বিহা কৰি বসুদেৱ গৃহে যায় বেছিতে ৰথত চৰিলা গয়া দৈৱকী সহিতে দেখি কংস ৰাজা ভগী নিৰহস প্ৰতিক্ৰৰী ৰথে চৰি ঘোঁৰা ৰধ লীলা বাঘ জৰি বেঢ়ি যায় সুবৰ্ণৰ ৰথ একশত মৃদংগ গোমুখ শংখ বাৱে নানামত ঘোঁৰা ডকাই যাই কংস চৰিয়াৰ ৰথত শুনিলাই আকাশী বাণী জাহাতে পথত জাকলয়া জাখ কংস সোণৰে জান এৰি অষ্টম পুতে তুৰলৈবে প্ৰাণ শুনিয়া নিষ্কল কংসে খান্দা লৈলা তুলি দৈৱকীৰ কেশত লীলা কাটো বুলি ৰাম অধময়া চাৰ কংস পুৰ তুলাংকাৰ বাসুদেৱে দেখৈ দৈৱ চিন্তে মাৰ উপশান্ত কৰি তাংক বুলিলা বচন শুনা মহাৰাজা ঘোষ কুলৰ নন্দন ৰাম তুমি যেন ৰাজা তাক ত্ৰিজগতে জানে তোমাৰ গুণ কবিৰ সকলে বখানে কোনহতে ইহানচিন তিবে খোজামাৰ একে স্ত্ৰী জাতি আৰু ভগিনী তোমাৰ ৰাম কমনে আচৰৈ পাপ মৰণ ভয়তে জন্তুৰ উপৰে মৃত্যু
দেহাৰ লগতে আজি মৃত্যু সকনুহি হতেক অন্তৰে অৱশ্যে মৰণ আছৈ হবে জগতৰে কৰ্মৰ অধীন জীৱ যেতি ক্ষণে যাই এৰৈ পূৰ্ব দেহা আউৰ শৰীৰ কপাই যেন জোকে তীৰ্ণ পাইলে এৰৈ আউৰ তিন্ন জীৱৰ মৰণ স্বপ্নে এৰেনুহি ভিন্ন যিটো জনে কুশলক চিন্তে আপোনাৰ হে নজানি দ্ৰোহ নিচিন্তিবা কেৱেকাৰ ইহ পৰলোক নাহি দ্ৰোহীৰ কল্যাণ বিস্তৰ কহিব কিবা তুমি সৰ্বজান নাম তোমাৰ খেক নিঃস্বভগিনী তিহু প্ৰায় হেন জানি আংক কাটি বাকনো জুৱাই ক্ষমিও ৰাজা তুমি দিনলৈ আহিল আগ পাছ চিনাই আৰু বিস্তৰ বুলিল ৰাম কৰিলা কাকুতি টাংক অনেক কাৰুণে তথাপিতো দৈৱকীক নেৰিল দাৰুণে পৰম দাৰুণ কংস ঘাটুক পৰাই দেখিব সুদেৱে দুনাই চিতিলাও পাই ৰাম যেবে বল বুদ্ধি থাকে স্থিৰ কৰি মন মৃত্যু কতৰিবে লাগি কৰিব যতন পুত্ৰ কৰ্পিবু বুলি কংস নিপতিক ইহাৰ হাতৰ হেৰাও দৈৱকীক ৰাম কিবা দৈৱকীৰ গৰ্ভে পুত্ৰ নুপজয় কিবা কংস মৰিয়াগে যাই জমালয় কংস যেবে নমৰয় পুত্ৰ হুৱে জাত তাৰে হাতে হুৱে কিবা আৰে কণ্ঠ পাত ৰাম কোনে বুজিবে বিপৰীত দৈৱগতি হেন পৰামৰিষ কৰিয়া মহামতি দহে অন্তগতে মন মুখত শাসন্ত ঘাটুক কংস কহে হেন শুনাই মূলিলন্ত ৰাম শুনিলা ৰাজা যেন আকাশী বচন দৈৱকীত সন্তে নাহি তোমাৰ মৰণ তাহান পুত্ৰক যেবে হইল মৃত্যু ভয় সুপিবু তোমাত উপজিলে পুত্ৰ ছয় ৰাম হেন শুনি দৈৱকীক
এৰি মহাবলী পৰিৱৰ্তি আপোন গৃহক গৈলা চলি দেখি বসুদেৱ মনে মহাতুষ্ট ভৈলা ভাজায়ে সহিতে নিজ মন্দিৰ গৈলা ৰাম কতু দিন অন্তৰে দৈৱকী মহাধন্যা জন্মিলন্ত অস্ত পুত্ৰ আৰু এক কন্যা কীৰ্তিবন্ত নামে পুত্ৰ ভৈল প্ৰথমত বসুদেৱে দিলা নিয়া কংসৰ হাতত মেৰিলন্ত পুত্ৰ স্নেহ অক্ষয়তক দৰে কোননো দুষ্টৰ্য আছে হৰি ভকতৰে যিজনৰ মনমগ্ন ভৈল কৃষ্ণ পাৱে আন কোন বস্তু হিতু মুখ্য কোন চাৱে ৰাম মায়াৰ ৰচনা পুত্ৰ ভাৰ্যা ধন জন জানি হবে তেজি ভজা কৃষ্ণৰ চৰণ কংসে বোলে বসুদেৱ কিনো পুণ্যশালী এৰি দিলা পুত্ৰক সত্যক প্ৰতিপালি ৰাম ৰাম হাঁহিবলৈ নিয়াই তো সৱাল তোমাৰ আতহন্তে কিছু ভয় নাহিকে আমাৰ তোমাৰ অষ্টম পুত্ৰ ভৈলে দিবায়ানি এহিকে মোৰ মৃত্যু শুনি আছো বাণী হেন শুনিব বসুদেৱ পুত্ৰ কুলে ধৰি আপোন গৃহক গৈলা মনু পৰিহৰি নগৈলা খন জাতকুৰ কংসৰ বচনে আন বুলি আন কৰৈ অখতি দুৰ্জনে শুনিও সৰ্বজনে কৃষ্ণৰ চৰিত্ৰ আতপৰে আন পুণ্য নাহিকে কলিত অলভিয়াছা জন্ম যিটো ব্ৰহ্মাৰ বাঞ্ছিত জানি যতে কৰ পান কৃষ্ণ কথামিত ৰাম ক্ষণিক সংসাৰ বিলম বত কাৰ্যনাই চিন্তামণি জন্ম হেৰা হাততে হেৰাই নাহিকে চেতন কাল অজগৰ গিলে ধন জন জীৱন যায় বেকয়ে কেটিলে যত দেখা ভাৰ্যা পুত্ৰ হবে অকাৰণ চাই মাত্ৰ থাকে কালে ধৰে যে তীক্ষ্ণ
বিষয়ত সুখয়ে কটিলে কৰি চুৰ যমৰ কিংকৰে ধৰি নিবে যমপুৰ যমৰ মূৰ্তিক দেখি হৰাই বেচেতনা দুৰ্ঘূৰণৰকে পেলাই ভুজাই বেজাতনা হে নজানি কৃষ্ণৰ চৰিত্ৰ কৰাহাৰ তেবে খেতৰিবা ঘূৰ সংসাৰণিকা নাম বিচাৰি শাস্ত্ৰৰো পাইবা এহি খেজুগুটি কৃষ্ণৰ নামে খে সাধে ভ্ৰুকুটি মুকুটি কলিৰ পৰম ধৰ্ম জানা হৰি নাম শংকৰে ৰচিলা ডাকি বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম